মাহী মামী আৰু জেঠাইহি পালেহি মঙলীৰ পৰা নগাঁৱলৈ মোৰ সাতমহীয়া নিয়ম কানুনটো কৰিবৰ কাৰণে। এয়া বাঁওফালৰ পৰা মোৰ মৰমৰ মনোমাহী সৰু মাহী ডাঙৰ মামী আৰু সৰু মামী আহি মানে ৰখাৰখি ছিষ্টেম নাই আৰু তেওঁলোকে চাহকণ খায়েই লগে লগে ৰন্ধা বসাত কাটা মেলা লাগি গৈছেহি মাহী জেঠাই আৰু মামী সকলোৱে একেলগে, কাৰণ তেওঁলোকে আকৌ উভতি যাব লাগিব মঙলৈলৈকে আৰু বহুত দূৰ যাত্ৰা হয় 5 ঘণ্টা ৰাস্তা নগাঁৱৰ পৰা। হৈছে ডাঙৰ মামী আৰু ডাঙৰ মামী ছোৱালী টিকলিজনী আৰু সৰু মামী, তেওঁলোকে সকলোৱে কাটা মেলা লাগি আছে। এয়া জেঠাই বনোৱাত লাগি গৈছে, লগতে মা সৰু মামীও লাগি আছে এয়া বনোৱা মেলাত। মাহীহঁতে মঙলীৰ পৰা 5:30 ওলাইছিল আৰু নগাঁও তেওঁলোক 10:30 পাই গৈছেহি। আৰু এই সাতমহীয়া নিয়মটো মঙলীৰ ফালে মাকৰ ঘৰৰ পৰাই সকলো বস্তু যোগাৰ পাতি কৰি আনি হাজবেণ্ডৰ ঘৰত বনাই মেলি নিয়মটো কৰা হয়। আৰু সেইকাৰণে মাহীহঁতো তেওঁলোকে সকলো যোগাৰ পাতি কৰি আনিছে আৰু বনাই আছে এতিয়া। এয়া সৰু মাহী আৰু মনোমাহী মিলি পেলাই প্ৰসাদৰ যোগাৰ পাতি কৰি আছে। একচুৱেলি এই সাতমহীয়া নিয়মটো গৰ্ভৱতীৰ কাৰণে আমাৰ মঙলীৰ ফালে বহুত ডাঙৰকৈ পতা হয়, কিন্তু নগাঁও আৰু তেজপুৰত এই নিয়মটো পালন কৰা নহয়। মই একচুৱেলি মোৰ মামাঘৰ হৈছে মঙলদৈ আৰু মাহী মামী আৰু জেঠাই যিখিনি মৰম মোৰ প্ৰতি আছে সেই মৰমখিনিৰ কাৰণেই তেওঁলোকে আজি ইমান দূৰৰ পৰা আহি সকলো বস্তু যোগাৰ পাতি কৰি আনি পেলাই এই নিয়মটো আহি নগাঁৱত কৰিছেহি। একচুৱেলি মই বহুত লাকি হয় কাৰণ মোৰ এনেকুৱা মাহী জেঠাই আৰু মামী আছে যোনে মোক মাৰ দৰে মৰম কৰে আৰু মাৰ অনুভূতি হ'বলৈ নিদিয়ে। তেওঁলোকে আজি এনেকুৱা লাগিছে যেন মায়ে যেন তেওঁলোকক পঠাইছে মোৰ এই নিয়মটো কৰিবৰ কাৰণে। এয়া আমাক মায়ে প্ৰসাদ আৰু খীৰ খুৱাই দিয়া নিয়মটো কৰিছে। মাহী মামী আৰু জেঠাই মঙলীৰ পৰা মোৰ কাৰণে মৰমৰ গিফ্ট লৈ আহিছে। নগাঁও ঘৰৰ ওচৰৰে বৰমাসকল তেওঁলোকক মতা হৈছিলে গোপিনী হিচাপে আৰু এই নিয়মটোত যাতে তেওঁলোকে পুথি একাতে পঢ়ি পেলাই আমাৰ দুটাক আশীৰ্বাদ দিয়ে আৰু তেওঁলোক অহাৰ কাৰণে মই বহুত ধন্যবাদ জনাইছোঁ। এয়া আমাৰ ভণ্টি আমি জেঠাইহঁতে ইমান দূৰৰ পৰা কষ্ট কৰি আহি পেলাই ইয়াতে বনাই কৰি সকলোকে এসাঁজ খুৱাইছে আৰু তেওঁলোকৰ হাতৰে এই বনোৱা এসাঁজ খাবলৈ পাই মই আজি বহুত সুখী। আজি এই অনুষ্ঠানটো মা পাপা আৰু মোৰ হাজবেণ্ড তেওঁলোকো বহুত কষ্ট কৰিছে, এতিয়া সকলোৱে যাবলৈ ৰেডি হৈছে। এয়া মোৰ মৰমৰ জেঠাই মাহী মামী আপোনালোক সকলোবোৰকে মোৰ ভ্ৰমণৰ ফালৰ পৰা বহুত ধন্যবাদ জনাইছোঁ, কাৰণ আজি এই দিনটোত আপোনালোকে দি থৈ যোৱা মৰম ভালপোৱা মই আৰু কেতিয়াও পাহৰিব নোৱাৰোঁ। মাহী মামী আৰু জেঠাই আমাৰ দুটাক দিয়া গিফ্টবোৰ